This cab came like a week. As you can see, I'm painting this. This cab is totally about the power against the common people, the local people. শিল্পীখিনি আজি ইয়াত একগোট হৈ এই যি প্ৰতিবাদ তেওঁলোকে সাব্যস্ত কৰিছে, তেওঁলোকৰ বুকুৰ যি ব্যথা, ৰাইজৰ যি ক্ষোভ, এই কথাখিনি আজি ইয়াত প্ৰকাশ কৰা হৈছে। তো গতিকে আমি ইয়াৰ মাধ্যমেদি চৰকাৰক আমি আহ্বান জনাব খুজিছোঁ যে তেওঁলোকে আমাৰ ৰাইজৰ ভাষা বুজক, শিল্পীসকল আজি এনেকৈ ওলাই আহিছে, শিল্পীসকলৰ ভাষা তেওঁলোকে বুজক।